हे गाइज अस्सलाम वालेकुम नमस्कार वेलकम और वेलकम बैक टू माय यूट्यूब चैनल সকলোকে মোৰ ইউটিউব চ্যানেলৰ স্বাগতম জনাইছো সো গাইজ সকলোৰে কি খবৰ জনাবলৈ একেবাৰে নাপাহৰিব আৰু আপোনালোকৰ ৰোজা কেনেকুৱা গৈছে মোৰ বাৰু আল্লাহৰ এতিয়া ভালেই গৈ আছে আৰু এতিয়া মই আপোনালোকক একে বহুত দেৰিকৈ লগ পাইছো মানে এতিয়া ইফতাৰ বনোৱা আধা দি আমাৰ হৈয়ে গ'ল তো ভাবিছো এতিয়া মই আপোনালোকৰ লগত এটা বস্তু শ্বেয়াৰ কৰোঁ যিটো একেবাৰে সিম্পল আৰু খুবেই টেষ্টি হয় আৰু সেইটো কি হয় জানেনে এটা ড্ৰিংক হয় যিটো আমি ইফতাৰত লওঁ সদায় নলওঁ কেতিয়াবা লওঁ তো ভাবিলোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আৰু হেল্ডিও হয় আৰু খাবলৈ খুবেই টেষ্টি হয় তেনেহ'লে আহক আজি এই ভিডিঅ'টো মই ষ্টাৰ্ট কৰোঁ আৰু মোক যদি কোনোবাই ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই আজি ফাৰ্ষ্টতে কৈ লৈছোঁ ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে কাৰণ ইয়াত মোক তথাপিও বহুতেই কুৱেশ্যন কৰি থাকে ইমান কৈ থাকিলেও ইয়াতে কুৱেশ্যন কৰে ইয়াত আপোনালোকে কুৱেশ্যন নকৰিব যিহেতু ইয়ালৈকে মোক ইনষ্টাগ্ৰামত গৈ কিনে কুৱেশ্যনবোৰ কৰিব পাৰে তাত মই এনি টাইম এক্টিভ হৈ থাকোঁ তেনেহ'লে ইনষ্টাগ্ৰামৰ লিংকটো মই ইয়াতে ক'ৰবাত দি দিম বা ডেছক্ৰিপশ্যন বক্সত থাকিব তেনেহ'লে আপোনালোকে তাত গৈ ফ'ল' কৰি ল'ব পাৰে তেনেহ'লে আহক আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ মই যিটো ড্ৰিংক বনাম এইটো মই ইয়াৰে বনাম আৰু এইটো কি জানে সকলোৱে জানে আৰু এইটো হৈছে তৰভুজ যিটো মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু এনেকৈ কাটি কাটি যিখিনি ভিতৰৰ গুটিবোৰ থাকে সেই গুটিবোৰ আঁতৰাই ল'ম আৰু মিক্সি জাৰ এখনত লৈ ল'ম আৰু ইয়াৰ বগা পাৰ্টখিনি আমি ওলাই দিম যিহেতু বগা পাৰ্টটো দিলে অলপ ভাল নালাগিব তাৰ কাৰণে ভালদৰে মই এনেকৈ কাটি কাটি লৈছোঁ আপোনালোকেও এনেকৈ সৰু সৰুকৈ কাটি ল'ব তেতিয়া মিক্সি জাৰত ভালকৈ মিক্স হৈ যাব মানে পেষ্ট হৈ যাব এতিয়া মই গোটেইকেইটা মিক্সি জাৰত লৈ লওঁ তাৰপাছত দেখুৱাইছোঁ এয়া এইখিনি মই কাটি আৰু কাটি দিলোঁ কাটি ইয়াত টুকুৰা টুকুৰ কৰি মিক্সিত লৈ ল'লোঁ আৰু এতিয়া মই এইখিনি পেষ্ট কৰিম চাই যাব এতিয়া এয়া চাওক মোৰ পেষ্ট কৰা হৈ গ'ল আৰু কালাৰটো চাওকচোন ইমান ধুনীয়া হৈছে আৰু ইয়াত মই কোনো ধৰণৰ পানী মিক্স কৰা নাই আৰু এনেকৈ এটা গ্লাছ লৈছোঁ গ্লাছতে মই সেইখিনি পেষ্টখিনি ঢালি দিছোঁ আৰু এয়া অলপ অলপকৈ লৈছোঁ আপোনালোকে যিমান পাৰে সৰু দিবলৈ পাৰে আৰু এতিয়া মই ইয়াত দিম সোৱাদ অনুসৰি চেনি আৰু চেনিটো আপোনালোকে মিঠাটো যিমান ভাল পায় সিমান ল'ব আৰু এয়া মই দুচামুচ চেনি লৈছোঁ চেনিটো অলপ সৰুৱাই দিব আৰু এইটো হৈছে ক'লা নিমখ ক'লা নিমখ একেবাৰে কম দিব মোৰ পৰা অলপ বেছি হৈ গৈছিলে এটা গ্লাছত চ' সেইটো কাৰণে কৈ দিছোঁ আপোনালোকে ইয়াৰ আধা চামুচে দিব কিন্তু এয়া আৰু মই এতিয়া দিছোঁ আইচ মানে বৰফৰ টুকুৰা মই তিনিটাকৈ দি দিছোঁ আৰু ইয়াত পানী দিছোঁ আপোনালোকক আগতেই কৈ দিছোঁ যে ইয়াত আপোনালোকে পানীৰ সলনি গাখীৰো দিব পাৰে আৰু ইয়াৰ টেষ্টটো আৰু বেছি ভাল হয় আৰু যদি আৰু অকণ ভাল দেখিবলৈ লাগে তেনেহ'লে আপোনালোকে মিক্স কৰি আকৌ মিক্সি জাৰত মাৰি দিব তেতিয়া ফেন হৈ উঠি আহিব দেখাত আৰু খুব ভাল লাগিব আৰু এতিয়া অলপ দেখাত ভাল লাগিবৰ কাৰণে এনেকুৱা লগাই দিছোঁ ৰ'ব দেখাই আছোঁ মই টেন হৈ গ'ল আমাৰ ড্ৰিংক আৰু খাবলৈ সঁচাই খুবেই টেষ্টি হৈছিলে আপোনালোকেও এবাৰ ট্ৰাই কৰিব আৰু যোনে যোনে ট্ৰাই কৰিছে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু এতিয়া গাইজ এতিয়া আমাৰ ইফতাৰী কৰা মেলা হৈ গ'ল আৰু ড্ৰিংকটো খাবলৈ খুবেই টেষ্টি আছিলে আপোনালোকেও ট্ৰাই কৰিব আৰু এটা কথা কৈ দিওঁ মই ইয়াত পানী মিক্স কৰিছিলোঁ আপোনালোকে যদি ইচ্ছা কৰে ইয়াত গাখীৰো এড কৰিব পাৰে গাখীৰটো আৰু খুবেই টেষ্টি হয় এতিয়া খালোঁ আৰু সদায় নিচিনা এই সময়ত থাকে মোৰ মুখত চুপাৰী পাণ আৰু চফ মই মানে তিনিটা মিক্স কৰি কিনে খাওঁ আৰু ঢেৰ কিবাকিবি খাই থাকোঁ মানে যি দি নাভাবিব দেই মানে আজোৱাইনৰ কথা কৈছোঁ আজোৱাইন চুপাৰী একেবাৰে যোনটো ফালফাল চুপাৰী সেইটো মই ফ্ৰাই কৰি লওঁ থৈ কিনে অলপ দেৰি পাছে পাছে খাই থাকোঁ কিন্তু এতিয়া অলপ দেৰি পাছে পাছেতো খাবলৈ নোৱাৰোঁ কাৰণ ৰোজা চলি আছে আৰু এতিয়া আহিলে আমাৰ বেটী আৰু এটা কথা বেটী যে গৈছিলে কোনো গমো নাপায় মই কোৱাও নাছিলোঁ আৰু আজি বেটী আহিলে আহ আকৌ বেটী আহা লাজ লাগে এনেকৈ হ'লে পোজ দিয়ে এতিয়া বেটী কেমেৰা আগত আহিব লাজ কৰিছে আহা বেটী যোৱা নাই দেখুওৱা কিন্তু আহা দেখাই দিলোঁ কিন্তু তাই এটা কথা মন কৰে তাই যেতিয়াই মানে ভিডিঅ'ত আহে তাই এইটো কালাৰ আৰু ব্লু কালাৰ বহুত থাকে এইটো আৰু পেলাই দিম কাটি কুটি মাহী ভাগিন মোৰ ছোৱালী আৰু মোৰ ছোৱালী কোন ক্লাছত পঢ়ে মই কৈ দিছোঁ মানে মোৰ ভাগিন হয় তাই বহুতেই ভাবি থাকে মোৰ ছোৱালী বুলি কিন্তু মাহী যেতিয়া হওঁ মোৰ ছোৱালীও ক'ব পাৰোঁ কোনো কেছ নাই ইয়াত তো আমাৰ বেটী পঢ়ে ক্লাছ টুৱেলভত পঢ়ে হয় নে বেটী আৰু এইবাৰ ফাৰ্ষ্ট ডিভিজনলৈ পাছ কৰিছে মই ক'লোৱে আপোনালোকক আৰু আমাৰ বেটীও কৈছে ছেভেন ছিষ্টাৰ ইংলিছ একাডেমি হয় নাই এতিয়া যিহেতু অনলাইন ক্লাছ তাৰ কাৰণে বন্ধ আমাৰ মামী আহিছে আৰু ৰ এক ছেকেণ্ড কাক লাগে হে গাইজ আৰু এতিয়া আহিছিলে আমাৰ ঘৰত মামী আৰু মামীৰ ল'ৰাটো কাৰণ মামী
এটা ৰেচিপি বনাবলৈ মোক বহুতেই কমেণ্টত মানে কৈ আছিলে যে এইটো ৰেচিপি দিব এইটো ৰেচিপি দিব তো ফাইনালি ইমান দিনৰ মূৰত সেই ৰেচিপিটো আহি যাব আৰু সেই ৰেচিপিটো মই নাজানো মোৰ মাও নাজানে তো মায়ে মামীক মাতি কিনে বনোৱা কৰাইছে তো সেইটো অতি সোনকালে মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কাৰণ সেই ভিডিঅ' সেই ৰেচিপিটো এডিট নহয় দুদিনমান লাগি যায় আৰু এতিয়া যিহেতু ৰোজা অলপ প্ৰব্লেম সেইটোৱে অলপ খেলি মেলি হৈ গৈছে তো ভাবিছোঁ আজি এতিয়া ৰাতিৰ সময় হৈছে 7টা তো কালি গৈ কিনে সেইটো হ'বগৈ তেতিয়া তাৰ নেক্সট দিনাখন মই এইটো আপলোড কৰিম তেনেহ'লে চাবলৈকে নাপাহৰিব কি ৰেচিপি আৰু এতিয়া বেটি মই ঘূৰি আছোঁ ফুৰি আছোঁ নাচি আছোঁ বাগি আছোঁ না বেটি এতিয়া আমি যিটো বনাবলৈ লৈছিলে সেইটো কাৰণে অলপ জেগাডোখৰ লেতেৰা হৈ গ'ল তাৰ কাৰণে মই সাৰিব লৈছোঁ আৰু বেটিয়ে যাব বাথৰুম যোৱা মই দুৱাৰ খুলি দিলোঁ আৰু এয়া সাৰি আছোঁ চোক এই গোটেই জেগাডোখৰ লেতেৰা হৈ গ'ল যদি মই চাফা কৰি নিদিওঁ তেন্তে ইয়াত পৰুৱা লাগিব পাৰে আৰু এতিয়া মই চাফা কৰি দিছোঁ আৰু চাফা কৰি মই আহি আছোঁ আপোনালোকৰ লগত কথা পাতিবলৈ কাৰণে ৰ'ব মই চাফা কৰি লওঁ দেই ল'লোঁ আৰু এয়া চোক ইয়াত এটা আছে ইয়াত এটা আছে কম কম সোনকালেই কম মানে ৰেচিপিটো লৈ আহিম আৰু এতিয়া যাওঁ ৰুমলৈ কি কৰিছা তুমি চ' গাইজ ৰ'বা আপোনালোকক এটা কথা ক'বলৈ আহিছোঁ আৰু সেই কথাষাৰ হৈছে মোক বহুতেই আজমিন আজমিন কয় মই আজমিন নহয় মই আজমিন হওঁ এ জেড নহয় এ এছ হয় মই কমেণ্টকেইটা লগাই দিম আৰু কিছুমান কমেণ্ট মই ডিলিটো কৰিলোঁ বেয়া লাগে ন যেতিয়া মোক বেলেগ এটা নামেৰে মানে মাতে মোৰ নামটো আজমিন হয় আপোনালোকে আজমিন মাতে যে মোক ভাল নালাগে তো আজমিন বেলেগ এজনী হয় তাই মোৰ ফ্ৰেণ্ডে হয় কিন্তু তাইৰ নামটো আজমিন মোৰ নামটো আজমিন ঠিক আছে এয়াই ক'ম বুলি ভাবিছিলোঁ হাঁ এতিয়া মই কৈ থাকোঁতে আমাৰ বেটীয়ে কৈছে ক'ব নোৱাৰিলা ক'ব নোৱাৰিলা মই যে তোমাৰ মূৰ ফণিয়াই আছোঁ তো এয়া আমাৰ বেটীয়ে মোক মূৰ ফণিয়াই আছে হ'ল অঁ ৰ'দত ঘূৰি ঘূৰি বেটীয়ে পূৰা ক'লা হৈ গ'ল এই এই এইপিনে চাইডে চাইডে যে শিংটো এইটো কিহৰ শিং হয় এইকেইটা কিহৰ শিং চুলি হয় হা তো আজি অলপ ভাল লাগিছে কাৰণ বেটী আহি গ'ল বেটীৰ মাকো আহি গ'ল বেটীৰ মাকে এতিয়া বেলেগ এটা কামত ব্যস্ত হৈ আছে যদি মই দেখাই দিওঁ মোক একেবাৰে মানে দৰা বচিদা তো চাই থাকিব আৰু দিব আমি দুজনী ইমান কাজিয়া লাগিব ভাল লাগে আৰু কাজিয়া সেনেকুৱা কাজিয়া নহয় আৰু সেইদিনা দেখিছিলে আমাৰ কিটচেনত আমি কাজিয়া লাগিছিলোঁ তাৰপিছত মৰম চেনেহৰ মাজেৰে মৰম চেনেহৰ মাজেৰে এইটো কাজিয়া আৰু এইটো এলা পচা কাজিয়া নহয় দুকোচা বান্ধিব অঁ চবেই জানে এইটো বাই ভনীৰ মাজত কাজিয়া হয়েই হয় নাই সেইটোৱে মৰম আইঅ বেটি মোৰ চুলি জজ কৰিলা তুমি ষ্ট্ৰেট কৰিব নালাগে মোৰ চুলি ষ্ট্ৰেটেই আছে হৈ গ'ল আহা হৈ গ'ল গাইজ আৰু এতিয়া বাজিছে ৰাতি 2টা আৰু ৰাতি 2টা বজাত উঠি মই কি কৈছোঁ জানেনে ইয়াত এয়া এয়া ভাত পাতিলোঁ আৰু এইফালে গৰম পানী পাতিছোঁ এতিয়া চেহেৰিকাৰে যাই যোগাৰ কৰোঁ তাৰপিছত খাম আৰু এতিয়া যিহেতু 2টা বাজিছে ভাত হওঁতে হওঁতে 15 মিনিটমান লাগি যাব এতিয়ালৈকে আৰু নিমখ পানী জলকীয়া নেমু এইকেইটা যাই যোগাৰ কৰি লওঁ তেতিয়ালৈকে আমাৰ পানীটোও হৈ যাব কলৰ এইখিনি অকল মই উঠিছোঁ যিহেতু মোৰ ভাত পাতিব আছে আগতীয়াকৈ উঠি কি কৰিব মই যিহেতু অকণ সোনকালে উঠিব লাগিব কাৰণ ভাতৰ কাৰণে নহ'লে দেৰি হৈ যাব ভাত হৈ যায় তেতিয়া গৈ কিনে মই আম্মাটো উঠাওঁগৈ এতিয়া ভাতটো হৈ আছে তাৰপিছত হৈ আছে ভাতটো হৈ আছে তাৰপিছত মই এতিয়া ৰেডি কৰি ল'ব লাগে গাইজ গুড মৰ্ণিং আৰু এতিয়া হৈছে মৰ্ণিং মানে মই কোৰাঞ্জিল পঢ়ি উঠিলোঁ আৰু এজন ভিউৱাৰ্ছে মোক কৈছিলে যে বা অজু কৰি আহি আপুনি ভিডিঅ' বা ফটো নামাৰিব তো মই তেওঁৰ কথাটো এগ্ৰি কৰিছোঁ আৰু ইমান ধুনীয়াকৈ কৈছে তাই বুজাই মেলি কথাষাৰ মোতকৈ সৰু হয় তো কথাষাৰ শুনি বহুতেই ভাল লাগিলে তো সেইটো মই ভালকৈ ধ্যান ৰাখি মই আগতে কোৰাঞ্জিল তিলাৱত বা নামাজ পঢ়িয়ে তাৰপিছত মোবাইল লওঁ আৰু বেটীখেনো মাকে কি কি শিকাইছে কি কৈছিলে মোক কৈ দিয়া আকৌ এইফালে আহা আহা
আহা এফালে আহা, বেয়া কথা, চুলিখিনি চাচোন জাপৰি হৈ আছে। মায়ে কি শিকাইছে? পঢ়িবলৈ শিকাইছে, উল্টা ফুল্টা শিকাইছে। মাকে মোবাইলটো মেলি মানে মোবাইলটো অন কৰি লৈছে, মানে ইউটিউবটো অন কৰি লৈছে আৰু তাইৰ বুকখনো মানে লেচন এটা উলিয়াই লৈছে আৰু মোবাইলত চাই চাই পঢ়িব গৈছে। কিন্তু মোবাইলত অলপ মানে খেলি মেলি আছে, তাৰমানে বেটীয়ে কৈছে যে মা চোৱা না বোলে মোক কি উল্টা ফুল্টা শিকাই আছে। কেলে মা, মই উল্টা ফুল্টা কেলে শিকোৱা ন? এয়া চোৱক, এইটো এটা পুলি, তাৰপিছত নাই নাই দেখুওৱা, মানে মই কৰিছিলোঁ, মই নিদিলোঁ ভিডিঅ'টো। এইটো এইটো এটা পুলি, এইটো পুলি হয়, এইটো অলপ ডাঙৰ হৈছে, তাৰপিছত এইটো এটা, তাৰপাছত এইফালে আৰু এটা, এইয়া এইটো এটা পুলি। অঁ, তিনিটা পুলিয়ে হৈছে, চাৰিটা পুলি নাই হোৱা। আৰু এতিয়া ইয়াত অলপ মাটি মানে শুকাই গৈছে, অলপ হেৰি দিব লাগিব, পানী দিব লাগিব। বেটীক মাকে ক'লে চুৰেল, বেটী বোলে চুৰেল হয়, চুৰেল কি ৰবা, এতিয়া নহয় মই গৈ আহোঁ ব'লা। এয়া হৈছে আমাৰ ভাড়াঘৰ, আৰু এতিয়া মই যাওঁ ভাড়াঘৰ। এইফালে এনেকুৱা মানে বন্ধ কৰা আছে, খোলা নাই, গেট হয় এইটো, গেট। তুমি গেট নেকি? তুমি গেট নোহোৱা, ৰ'ব। বাপৰে, আমাৰ ঈদ লাগিলেই দেই, আমাৰ বৰ ঈদ লাগিলেই। কিহৰ পাপৰ হয় এইকেইটা? চাউলৰ। ইমান ধুনীয়াকৈ পাপৰ বনাই থৈছে চুৱক। এয়া এইটো আমাৰ ফাৰ্ষ্ট ৰুম হয়, আৰু এইকেইটা আমাৰ ভাড়াঘৰ। এতিয়া ইমাৰজেঞ্চি ফোন এটা আহিছিলে, মই আহিলোঁ এইফালে। অ' মা, এয়া আমাৰ পাছফিলৰ এৰিয়া হয় দেই, এইফালে আমাৰ বন্ধ, আমি এইফালে সোমাই মানে সোমোৱা ওলোৱা কৰোঁ, আৰু এইখিনি আমাৰ পাছফিলৰ এৰিয়া। এতিয়া ঘৰলৈ যাওঁ, য'ত যাম কৈছিলোঁ তাত যোৱা নহ'ল। আহি গ'লোঁ, কোৱা আকৌ, তোমাক কিবা কৈ আছে? চ' গাইজ, আমাৰ ইফতাৰ কৰা মেলা হৈ গ'ল আৰু ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ। আৰু তাৰ আগতে মোৰ দুজনৰ নাম ল'বলৈ আছে আৰু নামকেইটা মই ইয়াত লিখি থৈছোঁ। ফাৰ্ষ্টতে আছিলে পাৰ্বিন আহমেদ, তাই মোতকৈ সৰুৱে হয় যিহেতু তাইৰ ফাৰ্ষ্ট এনিভাৰ্চেৰী। মোৰ ফালৰ পৰা বহুত বহুত শুভকামনা যাচিলোঁ আৰু অনাগত দিনবোৰ তোমালোকৰ যাতে ভালে কুশলে যায় তাৰে কামনা কৰিলোঁ। আৰু আছিলে এজন আখতাৰ আলী, আৰু তোমাক জন্মদিনৰ বহুত বহুত শুভকামনা যাচিলোঁ আৰু তুমি তোমাৰ সকলো ইচ্ছা যাতে পূৰণ হয় তাৰে কামনা কৰিলোঁ। হেপী বাৰ্থডে। আৰু আজি এই কৈ মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুন কোনোবা চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু কাষত এটা সৰু বেল আইকন আছে, এইটো প্ৰেছ কৰি দিব। নহয় আজিলৈ বাই বাই, নেক্সট টাইমত আকৌ লগ পাই আছোঁ।